নমস্কাৰ বন্ধু বান্ধৱী সকল, কি খবৰ? আশা কৰিছো সকলোৱে ভালে আছে আৰু আমাৰো ভাল। আজি আমি গৈ আছো তেজপুৰ নাগশংকৰ মন্দিৰ। তো আপোনালোকে চাব দেই মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে, আৰু কি কি কৰোঁ আজি দেখাম আৰু কাৰ কাৰ ঘৰত যাম সেয়াও দেখাম আপোনালোকক। তো বহুত দিন মই ভিডিঅ' বনোৱা নাছিলোঁ, তো আজি মই আকৌ ষ্টাৰ্ট কৰিছোঁ বনাবলৈ। তো মোৰ ভিডিঅ'টো চাব আপোনালোকে। তো বলক আৰম্ভ কৰি ভিডিঅ'টো। দলংখন আমি পাৰ হৈ আহিলোঁ, ইমান ধুনীয়া মোৰ ভিডিঅ' কৰা নহ'ল। এতিয়া আমি পাইছোঁ চকীঘাট ন, এয়া হ'ল ময়ূৰী। ময়ূৰীহঁতৰ ঘৰত আহিলোঁ, বিৰাট ভাল লাগিলে আহি ন। মই ব্লগ কৰোঁ যে অকণমান দি দিম তাকে। ৰেগিলৈ ভাল পাইছানে? হে, কেনেকুৱা ফিল হৈছে তোমাৰ এতিয়া ৰেগিলৈ? মানে দুবছৰমানৰ পৰা মই তোমাক দি আছোঁ, তো আজি লগ পাইছোঁ ন, কেনেকুৱা ফিল কৰিছা? বহুত ভাল আছে ন, ভাল হৈ গৈছে সম্পূৰ্ণ এতিয়া। অঁ, এতিয়া একদম ধুনীয়া হাঁহিছে, তাই সম্পূৰ্ণৰূপে ভাল হৈ গ'ল ন। ঠিক আছে হ'ব দিয়া, তেতিয়াহ'লে যোৱা দেই। এতিয়া আমি গৈ আছোঁ নাগশংকৰ মন্দিৰলৈ তেজপুৰ, আৰু চাব পৰিৱেশটো ইমান ধুনীয়া। আমি এয়া গৈ পালোঁ মন্দিৰৰ ওচৰত, চাকি বন্তি লৈ ল'লোঁ আৰু আহি পাই গ'লোঁ মন্দিৰৰ ভিতৰত। পৰিৱেশটো ইমান ধুনীয়া, চাওক ইমান ভাল লাগিছে পৰিৱেশটো। বহুত পাৰ চৰাই আছে তাত। মই তাত ব্লগিং কৰোঁতে কথা পতা নহ'ল, তাৰপিছতহে আমি গৈ আছোঁ। এতিয়া ভৰি হাত ধুলোঁ, ধুই পেলাই আমি মন্দিৰলৈ যাম। প্ৰথমতে আমি চাকি বন্তি জ্বলাই ল'ম, বাহিৰত ব্যৱস্থা কৰি থোৱা আছে সুন্দৰকৈ একদম। যিহেতু মন্দিৰৰ ভিতৰত চাকি বন্তি জ্বলাবলৈ দিব নোৱাৰে ন, ইমান চাকি বন্তি সদায় জ্বলায়, তো ইয়াত ধুনীয়াকৈ বনাই দিছে। চাওক কি ধুনীয়া লাগিছে একদম। তাতে নন্দী বহি আছে, ইয়াত আমি চাকি বন্তি জ্বলালোঁ। ইমান ধুনীয়া লাগিছে, বহুত বেছি ভাল লাগিছে গৈ। তাৰপিছত এতিয়া আমি গৈ আছোঁ ভিতৰত, প্ৰৱেশ কৰি মন্দিৰৰ ভিতৰত। গাটো কিবা এটা ভাল লাগি গৈছে, মানে ভিতৰত সোমোৱাৰ লগে লগে ইমান ভাল লাগিছে, বহুত ধুনীয়া লাগিছে। খালি গৰমটো অকণমান বেছি। তাৰপিছতে গ'লোঁ, আমাৰ যাওঁতে যাওঁতে এটাই বাজিলে। নাগশংকৰ মন্দিৰত আহি গৈ পালোঁ ভিতৰত, পৰিৱেশটো ইমান ধুনীয়া একদম, বহুত ধুনীয়া একদম। আৰু মন্দিৰভাগ শুনিছোঁ বহুত জাগ্ৰত। তাৰপিছতে মন্দিৰ দৰ্শন কৰাৰ পিছতে দেউজনে ক'লে বোলে কল হেৰি দি দিয়ক, কলখিনি হেৰিক দি দিয়ক, কাছক দি দিয়ক, খুৱাই দিয়ক। তাৰপিছত মই আহিলোঁ, দেখিছেনে কাছ ইমান ডাঙৰ ডাঙৰ, কল খাবলৈ চব আহি গৈছে, ইমান ভাল লাগিছে দি মেলি। মই এটা এটাকৈ দি আছোঁ, আমাৰ ইয়াও কৈছে হাত হাত হাতে দি নিদিবা, হাত কামুৰি দিলে আকৌ চাব দিগদাৰ হয়। মই বোলো একো নহয়, মই এনেকৈ এনেকৈ দি দিছোঁ, তেনেকৈ খাইছে সিহঁতে। কি ধুনীয়া লাগিছে দেখি, বহুত ভাল লাগিলে। বহুত কাছ আছে, বহুত বেছি কাছ আছে, চবকে দিলোঁ, যেনিবা খালে চবে ধুনীয়াকৈ খালে, ভালো লাগিছে দি মেলি। বহুত বেছি কাছ আছে গোটেই পুখুৰীত, কাছই কাছ মানে। তাৰপিছত এইপিনে এটা ডাষ্টবিন আছিলে, মই তাতে সেই ডাষ্টবিনতে মই পেলাইছোঁ, আকৌ নাভাবিব যে মই পুখুৰীত পেলাই দিছোঁ। তাত ডাষ্টবিন আছিলে ওচৰতে, মই তাতে পেলালোঁ। তাৰপিছত হৈ গ'ল আমাৰ মন্দিৰ দৰ্শন কৰিলোঁ, খুব ভাল লাগিলে একদম গৈ মেলি। আজি বহুত দিনৰ পৰা আশা এটা আছিলে যাম বুলি, তাৰপিছত সেই আজি মিলিলে, আজি গৈ আহিলোঁ, বাবাৰ দৰ্শন কৰিলোঁ, বহুত ভাল লাগিলে। বহুত বেছি ভাল লাগিলে একদম, কি ক'ম আৰু। ল'ৰা ছোৱালীবোৰ চুব গৈছে এতিয়া, কামুৰি দিব কামুৰি দিব। ভাল লাগিছে আহি, আজি মনৰ আশা এটা পূৰণ হ'ল, বহুত দিনৰ পৰা আশা পুতি আছিলোঁ মনতে। ল'ৰা ছোৱালীবিলাকে মানে কি কৰিছে, পিঠিত সাজি আছে, মোৰ ভয় লাগিছে ন, যদি আকৌ কিবা কামুৰি দিয়ে, তো নাজানে ন, বহুতে তেনেকৈ পিঠিত চুই আছে। মই কৈছোঁ নুচুবা বুলি এনেকৈ কৈছিলোঁ মানে লাহেকৈ। তেজপুৰতে আছে, বহুত ভাল লাগে আহি, বহুত ভাল লাগিলে, মই এবাৰ ফাৰ্ষ্ট আহিছোঁ। আৰু তাত বিবাহ ভৱনো আছে দেই, বিয়াও হৈ আছে, মানে কাৰোবাৰ চাগে বিয়া আছে ভৱনত, মানে বিয়াৰ বহুত মানুহ আছে, কাৰোবাৰ বিয়া আছে চাগে। আমি গৈ থাকোঁতে পানী তুলিবলৈ আহিছে বহুত মাইকী মানুহ এনেকুৱা। আহিলোঁ
তারপর অবন্তী বাইদেউ প্রথম আহিল তাতে রাতে আহি লুচি লুচি ভাজি এনে খালো। তারপর এ সুমি বাইদেউহতের ঘর আহিল, সুমি বাইদেউহতের ঘরের আকো বিঞ্জুহতের ঘর গেছিল, হ্যাঁ ভিডিও করা নহল, বহুত ভাল লাগিলে দে সবর ঘর গিয়ে, সবই ইমান মরমিয়াল আর হচ্ছে তেজপুরের মানুষ ভাল, রেকিদারাই চিনাকি বহুত ভাল লাগিলে, সবই ইমান আদর সাদর করেছে, বহুত ভাল লাগিছে। এটা ঘরে গে আছো আর দিন মানে বহুত ভাল লাগিলে, আজি মন্দিরলে আহিলো, মন্দির ভাগতো বহুত ভাল লাগিলে, বহুত ভাল লাগিছে। আমি আহি পাই গেলো তেজপুরের পর ঘর, এয়া আর ইমান বস্তু দিছে সাও, এয়া সাও কল দিছে, কিমান ডাঙর ডাঙর কল সাকছো, বা কিমান ডাঙর দিছে, কিমান ডাঙর কল, এয়া বলে তেজপুরতে পায় ন জামুগুড়ি, এয়া কল, এয়া ঘরের নেমু, এ সব নেমু কিমান গাল দিছে, এয়া বড়া চাউল, এয়া এয়া হেৰি নেকি ৰহৰ দালি ঘৰৰ খেতি, কিমান বস্তু দিছে, এয়া মৰমৰ উপহাৰ, ভাল লাগিছে। আৰু ঢেৰ বস্তু দিছে মোক, তিনি ঘৰত দিছোঁ তো তিনিযোৰ চাদৰ মেখেলা পালোঁ, আৰু আমাৰ এওঁ গামোচা পালে, বহুত ভাল লাগিলে দেই, চবেই ইমান মৰম কৰিছে। চাদৰ মেখেলা সুমি বাইদেউহঁতৰ ঘৰৰ পৰা দিছে, বগাকৈ মানুহজনী যে চাব মোৰ ভিডিঅ'ত, তেওঁলোকৰ ঘৰৰ পৰা দিছে এইযোৰ চাদৰ মেখেলা ইমান ধুনীয়া, আমাৰ এওঁৰ কাৰণে দিছে একদম বোৱা গামোচা, এয়া ৰুমাল, এয়া চাওক। তাৰপিছত এয়া দিছে ময়ূৰীহঁতৰ ঘৰৰ পৰা, ইমান ধুনীয়া বগা চাদৰ মেখেলাযোৰ, বহুত ধুনীয়া লাগিছে এইযোৰ, আমাৰ এওঁৰ কাৰণে ৰুমাল, এয়া গামোচা, ইমান ধুনীয়া গামোচাখন চাওক, এয়া মৰমৰ উপহাৰ। এয়া দিছে বিঞ্জুহঁতৰ ঘৰৰ পৰা এইযোৰ চাদৰ মেখেলাও ধুনীয়া, আমাৰ এওঁলৈ এয়া গামোচা মৰমত দিছে, কিমান ভাল লাগিছে আজি সবৰ ঘৰত গৈ মৰমৰ উপহাৰটোতকৈ মানে ইমান ভাল লাগিছে, সবে ইমান মৰম কৰিছে, আদৰ সাদৰ কৰিছে, সেইটোৱেই বহুত, ইমান ভাল লাগিছে। এয়া দৰ্শন কৰিব দিয়ে আপোনালোকে নাগ শংকৰ মন্দিৰৰ ভিতৰৰ ভাগ, বাবা দৰ্শন কৰিব, ইমান ভাল লাগিছে গৈ, আমি যোৱাত অলপ পলম হ'ল, এটা বাজি গ'ল, বহুত ধুনীয়া লাগিছিলে। এয়া অৱন্তী বাইদেউ ময়ূৰীৰ জেঠায়েক, এয়া সুমি বাইদেউ, মই যে কৈছিলোঁ সুমি বাইদেউ বহুত ভাল মানুহগৰাকী, আৰু এয়া বিঞ্জুহঁতৰ ঘৰ, বিঞ্জুৰ মা দেউতা, এয়া সুমি বাইদেউহঁতৰ ঘৰত, চবকে বহুত ভাল লাগিছে, বহুত ভাল, বহুত ভাল, তেজপুৰৰ মানুহখিনি।